পুনৰ জংঘুললৈ ঘূৰি যাব নেকি প্ৰাক্তন এনডিএফবিৰ কেডাৰসকল? বিটিআৰৰ শান্তি চুক্তিৰ পিছতো পোৱা নাই চৰকাৰী সুবিধা। চৰকাৰৰ পৰা পাবলগীয়া পুনৰ সংস্থাপন লাভ কৰা নাই 678 গৰাকী প্ৰাক্তন এনডিএফ কেডাৰে। আৰু ক্ষোভিত প্ৰাক্তন এনডিএফপি কেডাৰসকল পুনৰ সংস্থাপন নাপালে জংগী আন্দোলন গঢ়ি তোলাৰো হুংকাৰ প্ৰদান কৰিছে এনডিএফবিৰ কেডাৰসকলে। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক ঋণয় বসুমতাৰীয়ে। কুমগুৰি আছিল, ইয়াত ডিজাইনেটেড কেম্প আছিল এন ডি এফ, কিন্তু এতিয়ালৈকে বি টি আৰ চুক্তি হোৱাৰ পিছত এন ডি এফ বি এফ চি আৰু ইউ বি পিৰ চুক্তি শান্তি হৈছে। অসম চৰকাৰ, ভাৰত চৰকাৰ, কিন্তু ইয়াত 2000ৰ অধিক প্ৰাক্তন এন ডি এফ বিসকলে এতিয়ালৈকেও যে ৰিহেবিলিটেশ্যন পাব লাগিছিল পোৱা নাই। একচুৱেল অৰিজিনেল এন ডি এফ বি য'ত ম্যানমাৰৰ, বাংলাদেশ, ভূটানৰ ট্ৰেইনিং লোৱা হৈছিল, এতিয়ালৈকে কোনো ৰিহেবিলিটেশ্যন পোৱা নাই। 4 লাখ এইটো পাব লাগে, ইয়াৰ কাৰণে আজি ইয়াত গোট খাইছে 4টা ফেকশ্যনে। আৰু যদি চৰকাৰে গোটটো যদি নিদিয়ে, অতি সোনকালে ইহঁতে আন্দোলন আৰম্ভ কৰিব। বি টি চি ছেক্ৰেটাৰী হওক, ডি চি অফিচ হওক, হাইৱে অৱৰোধ কটা গৈছে, আমি জানিব কাৰণে চেষ্টা কৰিম। কি ক'ব, কিমানজন এতিয়ালৈকে পোৱা নাই? মই কি ক'ম ইয়াৰ বিষয়ে, আগন্তুক দিনক মইতো শুনি পাইছিল যে বি টি চি অঞ্চলত বাক্সা, চিৰাং, ওদালগুৰি আৰু বি টি চিৰ বাহিৰতো এনেকুৱা আছে বুলি আমি শুনা পাইছোঁ। ছাৰৰ লগত আগত কিছুমান কথা পতা হৈছিল, তেখেতবিলাকে আমাক জনাইছিলে। এতিয়া কিমানজন থুলমূল হিচাপে মোৰ হাতত এনেকুৱা প্ৰুফ নাই। মই যা হওক, আমাক গভমেণ্টে এতিয়ালৈকে যে বি টি আৰ একৰ্ডৰ যিটো এম অ' এছ আছিল, সেইখিনি আমাক এতিয়ালৈকে দিয়া নাই। যে পুনৰ সংস্থাপনৰ কথা আছিল, যে আমাকো ল'ৰা ছোৱালী আছে বা দেখভাল কৰিব লাগিব আৰু পঢ়া শুনাৰ কথা আছে, যে পুনৰ সংস্থাপন যিখিনি কাম কৰিব লগা আছিল গভমেণ্টে। দা যা হওক, এইখিনি বিষয়ত মই আমাৰ যিটো চিএম ছাৰ হিমন্ত ছাৰক এই মিডিয়াৰ দৰে আমি জনাই যে অনুৰোধ জনাই যে ছাৰে যে আমাক যিকেইটা মানে কথা দিছিলে সেইটো কামখিনি এইটো অতি সোনকালে ডিচেম্বৰ মাহত যদিও কাম কৰি দিয়ে তেনেহ'লে আমাৰ কাৰণে বহুত ভাল হয়। আৰু সেই ইয়াৰ দ্বাৰাই আমি মিডিয়াৰ দ্বাৰাই আমি ছাৰক লৈ অনুৰোধ জনালোঁ। আকৌ জানিব খুজিছোঁ, দাদা কি ক'ব, যদি নিদিয়ে কি আন্দোলন কৰিব নেকি? এতিয়া কথাটো হ'ল আমাৰ সংগঠনে হা যিটো ডিচিশ্যন লৈ আছে বা কথা পাতি আছে, কিন্তু আমাৰ যিটো লিডাৰসকল বা যিটো আমাৰ ইম সকলে, যেনে আমাৰ প্ৰিয়ংকা ছাৰ, এইটো আমাৰ গোবিন্দ ছাৰ, একেসকলে যদি একো যদি দায়িত্ব নলয় বা একো যদি একশ্যন নলয় আমাৰ ওপৰত ভালৰ কাৰণে, সেই বস্তুবিলাক আপুনি অলপ চিন্তা কৰিব লগা হয়। আমাৰ লোকৰ যিটো শান্তি চুক্তি হৈ গ'ল বহুত দিন, আজি 3 বছৰ হৈ গ'ল, 3 বছৰ আজি কিবা মাহৰ পৰা আৰম্ভ কৰিছিল, সেইকাৰণে আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, আজি ডিচেম্বৰ 7 তাৰিখ আহি পাইছে, এতিয়ালৈকে একো মানে মানে কিবাই নাই, ভাল খবৰেই নাই, ৰিজাল্টেই নাই। আন্দোলন কৰিব উপায়তো নাই, যিটো আহিলেতো এনেকেইটো হ'ব লাগিব। এতিয়া ঋণয় বসুমতাৰী, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।